ৰবিৰাম হৈ পৰিল ধনীৰাম পিছে ক'ত কিয় কেনেকৈ জানিবলৈ চাই থাকক আমাৰ এই প্ৰতিবেদন বৰপেটা ৰোডৰ ৰাসৰ মহোৎসৱত কফাল ফুলিল মাছ বিক্ৰেতা ৰবিৰাম বসুমতাৰীৰ মাত্ৰ 50 টকাৰ বিনিময়ত পালে 18 লাখ টকীয়াৰ মূল্যৰ ইন'ভা গাড়ী মাছ বিক্ৰেতা ৰবিৰাম বসুমতাৰী ঘৰ বাগচাৰ কালাপানীত 50 টকীয়া মূল্যৰ 100 টকাৰে মাত্ৰ 2টা টিকট ক্ৰয় কৰিছিল মাছ বিক্ৰী কৰি পৰিয়াল পোহপাল দিয়া কালাপানী ৰবিৰাম বসুমতাৰীয়ে বুধবাৰে বৰপেটা ৰাসৰ অন্তিমটো দিনত নিশা অনুষ্ঠিত হোৱা লটাৰী খেলৰ প্ৰথম পুৰস্কাৰ লাভ কৰে ৰবিৰামে বৰপেটা ৰোডত ৰাস মহোৎসৱৰ লটাৰী প্ৰথম পুৰস্কাৰ হিচাপে টকা পাই 18 লাখ টকীয়া মূল্যৰ ইন'ভা গাড়ীখন লাভ কৰি উৎফুল্লিত হৈ পৰিছে ৰবিৰাম বসুমতাৰী ওৰফে লাইথাৰ পৰিয়াল ইয়াৰ পিছতে ৰবিৰাম বসুমতাৰীয়ে গাড়ীখন বিক্ৰী কৰি দিন হাজিৰা কৰা দুই পুত্ৰক ব্যৱসায় কৰিবলৈ দোকানৰ ব্যৱস্থা কৰি দিম বুলি জানিবলৈ দিয়ে